everybody, welcome back to my channel. Aru aji recipe tu hoise specially for those june kaam kom ke korbo khuje kintu khana ekdom must khabo khuje. Recently mur ekdom ela lagi asile khana banabo lage aru mur phal kibara khabo mon kosile hosa kobo gole biryani khabo mon asile kintu himan khini kosto koribo lage bhabibo nuaru to he karone bhabilu let's make something which is like biryani but easy. Kerahit banwan ke moi handi eta lolu jot olop tel garam kori ketaman ilaichi dalchini shukan jolokia long eneke dikine olop bhaji lolu jetia leke olop smoke hone tar por dokoman mihi koi kuti thua pyaaz disilu aru kesa jolokia dilu etia ekhini bhal dore bhaji lom jetia leke pyaaz to transparent hoi na jay aru ikhenite moi okoman খুন্দি থোৱা আদা নহৰু দি দিছো আপোনালোকে আদা নহৰু পেষ্ট ইউজ কৰিব পাৰে আৰু মন নভৰালৈকে ভাজি লব আৰু এখিনিতে মই এড কৰিলো দুই থৈ দিয়া চিকেন আৰু এখিনি ভালদৰে ভাজি লব চিকেনটো কালৰ চেঞ্জ হৈ গৈছে কিন্তু ইতিয়ালৈকে ভাজা লগা নাই আৰু এইখিনিতে মোৰ হাণ্ডিটোৰ এক চাইডে অলপমান কলা পৰিলে তেতিয়া মই ভাবিলোঁ ইজ দ্য বেষ্ট টাইম টু ট্ৰান্সফাৰ ইট টু আ কাৰহাই তো লগালগ এটা নতুন কেৰাহীত গোটেইখিনি মাংস আৰু লাগি থকা পিঁয়াজ মছলাখিনি দি দিলোঁ আৰু অলপ টাইম গৰম কৰি উঠি কিনে নিমখ দি দিলোঁ ইয়াতে চাউল দি দিম সেইকাৰণে নিমখটো অলপ বেছিকৈ দি লৈছোঁ কেৰাহীটোৰ মাজত অলপ জাগা বনাই কিনে অলপ চেনি আৰু তেল দি লৈছোঁ যাতে চেনিখিনি কেৰামেলাইজ হৈ যায় আৰু তাৰপিছত ভালদৰে মিলাই গোটেইখিনি ভাজি দিছোঁ আৰু এতিয়া কাটি থোৱা বিলাহী আৰু বাকী থকা পিঁয়াজখিনি গোটেইখিনি দি কিনে ভাজি লৈছোঁ যেতিয়ালৈকে বিলাহীটো ছফ্ট হৈ নাযায় আপোনালোকৰ তাত যি যি মছলা আছে আপোনালোকে দিব পাৰে মই ইয়াতে আজি ৰেড চিলি পাউডাৰ এইটো ধনিয়া অলপমান হালধি আৰু জিৰাৰ গুড়ি দি লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে চিকেন মছলা চিকেন বিৰিয়ানী মছলা আৰু নহ'লে বেলেগ যিকোনো মছলা দিব পাৰে আৰু এতিয়া গোটেইখিনি ভালদৰে ভাজি ল'ব মই অলপমান চাউল আগতীয়াকৈ ধুই লৈছিলোঁ সেইখিনি এড কৰি দিলোঁ আৰু চাউলখিনিৰ লগত চিকেনটো ফ্ৰাই কৰি ল'ম আপোনালোকৰ তাত যদি গোলাপ জেল বা কেওৰা ৱাটাৰ আছে তেনেহ'লে ডেৰ দুই চামুচ দি ল'ব আৰু ভালদৰে ফ্ৰাই কৰিব মোৰ ভাজি থকা দুই মিনিট হৈ গ'ল আৰু ইয়াতে অলপমান গৰম গাখীৰত কেশৰ ভিজাই থৈ দিছিলোঁ এইখিনি ঢালি দিলোঁ আপোনালোকে এইটো স্কিপ কৰি দিব পাৰে ইয়াৰে ওপৰতে এতিয়া গৰম পানীখিনি দি কিনে দহ মিনিটমান ঢাকি থৈ দিলে আমাৰ লাঞ্চ ৰেডি মোৰ হাণ্ডিটোত বহুতখিনি তেল আৰু মছলা আছিলে সেইকাৰণে হাণ্ডিটো ধুই কিনে পানী দিছোঁ আৰু অলপ টাইমৰ কাৰণে ঢাকি থৈ দিছোঁ মাজে সময়ে এবাৰ লাৰি দিব নহ'লে তলৰ ফালে চাউলটো লাগি যাব পাৰে আৰু ইয়াতে মই ধনিয়া অলপ দি লৈছোঁ আপোনালোকৰ তাত যদি পুদিনা আছে সেইটোও দি ল'ব এইখিনি ঢাকি চাউলটো নিসিজালৈকে থৈ দিলে হ'ল ফাষ্ট ফৰৱাৰ্ড ফাইভ মিনিটছ আৰু মাজতে এবাৰ লাৰি দিবলৈকে ঢাকনিটো খুলিলোঁ ইট ৱাজ স্মেলিং চ' গুড তলৰ পিনে অলপমান লাগি গৈছিলে আৰু পানী কম হৈছিলে সেইকাৰণে অলপ গৰম পানী দি আৰু পাঁচ মিনিটৰ কাৰণে দিলোঁ এণ্ড আৱাৰ লাঞ্চ ইজ ৰেডি অলপমান ফ্ৰেছ পুদিনাৰ পাত দি দিছোঁ আৰু এতিয়া আমাৰ লাঞ্চ ৰেডি হৈ গ'ল এইখিনি এনেকৈও খাব পাৰে আৰু আপোনালোকৰ তাত যদি ৰাইতা আছে বা দৈ আছে তেন্তে অকণমান ভজা জিৰাৰ গুড়ি আৰু অলপ নিমখ দি কিনে প্লেইন ৰাইতা এটা বনাই কিনে খাব পাৰে আই হোপ আপোনালোকে ৰেচিপিটো ভাল পাইছে যদি লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈকে নাপাহৰিব বাই